ড্ৰাইভিং লাইচেন্স আপোনাৰ ড্ৰাইভিং লাইচেন্সখন উলিয়াবলৈ আছে নেকি বা আপুনি এপ্লাই কৰিছে নেকি বা ভাবি আছে নেকি ড্ৰাইভিং লাইচেন্স এপ্লাই কৰাৰ কথা হয় এই ড্ৰাইভিং লাইচেন্সক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা গুৰুত্বপূৰ্ণ ঘোষণা সলনি হ'ব পাৰে ড্ৰাইভিং লাইচেন্স লাভ কৰাৰ পদ্ধতি বা ড্ৰাইভিং লাইচেন্স প্ৰদান কৰাৰ পদ্ধতি কিছু সলনি হ'ব পাৰে এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক জানুৱাৰীৰ দিনটোত সাংবাদিকৰে হোৱা আলাপৰ সময়ছোৱাত ড্ৰাইভিং লাইচেঞ্চ সন্দৰ্ভত কিছু মন্তব্য আগবঢ়ালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু সেই খবৰ সবিস্তাৰে লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ স্বাগতম জনাইছোঁ আমাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ খবৰটো কালিৰ কিছু পুৰণিজনী খবৰটো অতি প্ৰাসংগিক আৰু সেইবাবেই মই লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ ড্ৰাইভিং লাইচেন্স ড্ৰাইভিং লাইচেঞ্চ বিচাৰি হাবাথুৰি খাবলগীয়া হয় কিছু কঠোৰ নীতি নিয়মৰ মাজেৰে আজিকালি অনলাইনৰ মাধ্যমেৰে এপ্লাই কৰিব লাগে আৰু তাৰ ভিতৰত লাৰ্ণাৰৰ বাবে আপুনি যাব লাগিব পৰীক্ষা দিব লাগিব তাৰপিছত যিটো প্ৰক্ৰিয়া এক দীঘলীয়া প্ৰক্ৰিয়া ছমাহৰ লাৰ্ণাৰৰ প্ৰক্ৰিয়া আৰু তাৰপিছতহে আপুনি মূল লাইচেঞ্চখন লাভ কৰিব কিন্তু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু পৰিৱৰ্তনৰ ইংগিত প্ৰদান কৰিছে এক নতুন পদ্ধতিৰ পোষকতা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ব্যক্তিগতকৰণৰ কথাও কিছুমান হৈছে ব্যক্তিগত খণ্ডই ড্ৰাইভিং লাইচেঞ্চ দিব পাৰিবনে নাই সেই সন্দৰ্ভত চিন্তা চৰ্চা কৰি থকাৰো এটা ইংগিত প্ৰদান কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে হয় ব্যক্তিগতকৰণ বিভিন্ন ক্ষেত্ৰত শেহতীয়া সময়ছোৱাত দেখিবলৈ পোৱা হৈছে ব্যক্তিগতকৰণৰ ব্যৱস্থা কৰা হৈছে অৰ্থাৎ ব্যক্তিগত খণ্ডক কৰ্তৃত্ব দিয়া হ'ব পাৰে আপোনাৰ ড্ৰাইভিং লাইচেঞ্চখন দিয়াৰ আৰু এই কথাই কালি উল্লেখ কৰিলে আৰু যাৰ বাবে এতিয়াৰে পৰা আপুনি দ্বিতীয় কাৰ্যালয়লৈ নোযোৱাকৈ পাব পাৰিব মূল লাইচেঞ্চখন মূল অনুজ্ঞাপত্ৰ আপুনি লাভ কৰিব পাৰিব গাড়ী চলোৱাৰ বাহন চলোৱাৰ দুহেজাৰ চৌব্বিছ চনত লাইচেন্সৰ এই পদ্ধতি সলনি কৰাৰ কথাই কালি উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ব্যক্তিগত খণ্ডকো ব্যক্তিগত খণ্ডকো ড্ৰাইভিং লাইচেঞ্চ দিয়াৰ অনুমতি প্ৰদান কৰাৰ কথা উল্লেখ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তাৰ বাবে বৰ্তমান পৰিকল্পনা গ্ৰহণ কৰা হৈছে তাৰ বাবে বৰ্তমান চিন্তা চৰ্চা কৰি থকাৰ কথাও উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সংবাদমেলত পৰিবহণ বিভাগক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ কথা উল্লেখ কৰিছে আৰু তাৰ ভিতৰত আমি প্ৰধানতঃ ড্ৰাইভিং লাইচেন্সৰ কথাই ক'ব বিচাৰিম ড্ৰাইভিং লাইচেন্স এই ব্যক্তিগত খণ্ডক দিয়াৰ পিছত কি অসুবিধা থাকিব কি সুবিধা থাকিব তাক লৈ কিন্তু এই মুহূৰ্তত মা ৰাইজৰ মাজত কিছু প্ৰশ্নৰ অৱতাৰণা হৈছে ৰাইজৰ মাজত কিছু প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে দ্বিতীয় অফিচ নোহোৱাকৈ কেৱল লাৰ্ণাৰখনেই নহয় মূল লাইচেঞ্চখনো নিব পাৰি নেকি চাব লাগে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে অৱশ্যে এই ক্ষেত্ৰত তেওঁ এটা উদ্ধৃতিও দিয়া পৰিলক্ষিত হ'ল কালিৰ দিনটোত উদ্ধৃতিটো তেওঁ এইবুলি দিছে যে ব্যক্তিগত খণ্ডত পঢ়ি যদি ডক্টৰেট ডিগ্ৰী ল'ব পৰা যায় তেতিয়াহ'লে ড্ৰাইভিং লাইচেঞ্চখন প্ৰাইভেট ড্ৰাইভিং ট্ৰেইনিং চেণ্টাৰে কিয় দিব নোৱাৰিব বুলিও এটা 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 উদ্ধৃতি দাঙি ধৰা পৰিলক্ষিত হ'ল কালি সংবাদমেলত নতুন বছৰৰ আলাপত এইখিনি কথা উল্লেখ কৰিলে যে যদিহে ব্যক্তিগত খণ্ডত পঢ়ি পি এইচ ডি ডিগ্ৰী ল'ব পৰা যায় তেতিয়াহ'লে প্ৰাইভেট ড্ৰাইভিং ট্ৰেইনিং চেণ্টাৰে ড্ৰাইভিং লাইচেঞ্চ কিয় দিব নোৱাৰিব বুলিও তেওঁ প্ৰশ্ন উত্থাপন কৰি এই বিষয়টোত চিন্তা চৰ্চা কৰি থকাৰ কথা উল্লেখ কৰিলে লগতে তেওঁ আন এটা কথা কৈছে যে ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচন গঢ়াৰ বাবে কাম কৰিব লাগে এইখিনি কথাৰ লগতে আন এটা কথা তেওঁ সংযোজন কৰিছে যে ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচন গঢ়াৰ বাবে কাম কৰিব লাগে অৰ্থাৎ এতিয়া ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচন ইনষ্টিটিউচন হ'ব তাতে আপুনি গাড়ী শিকিব পাৰিব আৰু গাড়ী শিকাৰ লগে লগে আপুনি ড্ৰাইভিং লেঞ্চ লাইচেঞ্চখনো লাভ কৰিব পাৰিব যেনেদৰে গাড়ীৰ ডিলাৰত আজিকালি গাড়ীৰ অনুজ্ঞাপত্ৰখন আপুনি একেলগত পাই যায় তার আপনি অফিসত পরিবহন অফিসত যাব নালাগে পরিবহন বিষয়ার কাৰ্যালয়ত যাব নালে পৰা গাড়ীখনৰ হতে আপনি গাড়ীখনৰ যিখন রেজিস্ট্রেশন সার্টিফিকেট সেই আপনি ডিলারতে লাভ করে গতিকে এই ক্ষেত্ৰত এতিয়া ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচন চেণ্টাৰতে আপুনি গাড়ীৰ লাইচেঞ্চখন লাভ কৰিব পাৰিব বুলিও এটা ইংগিত প্ৰদান কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অৱশ্যে এই ক্ষেত্ৰত চিন্তা চৰ্চা কৰি থকাৰ কথাহে কৈছে ব্যক্তিগত খণ্ডৰ ট্ৰেইনিং ইনষ্টিটিউচনসমূহ গঢ়াৰ বাবে কাম কৰিব লাগে বুলি তেওঁ উল্লেখ কৰিছে আৰু কিছু গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে এই সন্দৰ্ভত ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচন গঢ়িব লাগিব যাৰ বাবে এতিয়া হয়তো আপোনাৰ ঘৰৰ ওচৰতে এনেকুৱা ট্ৰেইনিং চেণ্টাৰ থাকিব য'ত আপুনি গাড়ী শিকিম যদি গাড়ী শিকিম বুলি যদি ভাবি আছে তেতিয়াহ'লে ইয়াৰ হয়তো এটা ক্ৰাইটেৰিয়া হ'ব পাৰে এনেকুৱা যে আপুনি সেই চেণ্টাৰটোত যাব লাগিব গাড়ী চলোৱা শিকিব লাগিব কাৰণ গাড়ী চলোৱাৰ যিটো পৰীক্ষা দিব লাগে সেই পৰীক্ষা হয়তো এতিয়াৰ পৰা এই ট্ৰেইনিং চেণ্টাৰতে সম্পন্ন হ'ব মূল যিটো প্ৰক্ৰিয়া কেনেকুৱা হ'ব সেই বিষয়ত কোনো কথা প্ৰকাশ কৰা নাই কিন্তু এনেকুৱা ধৰণৰ এই মুহূৰ্তত চিন্তা চৰ্চা বা জল্পনা আৰম্ভ হৈছে যে ট্ৰেইনিং চেণ্টাৰলৈ গৈ আপুনি গাড়ী চলাব শিকিব লাগিব আৰু সেই সংশ্লিষ্ট ট্ৰেইনিং চেণ্টাৰটোৰ জৰিয়তেই আপুনি ড্ৰাইভিং লাইচেঞ্চখন লাভ কৰিবলৈ সক্ষম হ'ব আনকি লাৰ্ণাৰে নহয় মূল লাইচেঞ্চখনো সেই একেটা সংশ্লিষ্ট চেণ্টাৰটোৰ পৰাই আপুনি লাভ কৰিবলৈ সক্ষম হ'ব এনেকুৱা ধৰণৰ প্ৰক্ৰিয়া বেংগলোৰ বা দেশৰ কেইবাখনো ডাঙৰ ডাঙৰ চহৰত দেখিবলৈ পোৱা যায় বেংগলোৰতো একেটা প্ৰক্ৰিয়াৰ জৰিয়তে ড্ৰাইভিং লাইচেন্স ইনষ্টিটিউচন চেণ্টাৰৰ পৰা ড্ৰাইভিং ছৰি ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচন চেণ্টাৰৰ পৰা আপুনি লাভ কৰিব পাৰিব সেই লাইচেন্সখন যেনেদৰে বেংগলোৰকে ধৰি প্ৰধান প্ৰধান চহৰসমূহত এই ব্যৱস্থাৰ জৰিয়তে মানুহে ড্ৰাইভিং লাইচেঞ্চখন লাভ কৰি আহিছে যিহেতু ড্ৰাইভিং লাইচেঞ্চখন অপৰিহাৰ্য গাড়ী চলোৱাৰ ক্ষেত্ৰত কেইবাটাও প্ৰক্ৰিয়াৰ মাজেৰে যাব লাগে প্ৰথমে লাৰ্ণাৰৰ কাৰণে আপোনাক মাতি পঠিওৱা হয় দ্বিতীয় কাৰ্যালয়লৈ অনলাইনৰ জৰিয়তে প্ৰথমে আবেদন তাৰপিছত পৰীক্ষা তাৰপিছত গাড়ী চলাব লাগিব তেতিয়াহে আপুনি লাভ কৰিব লাগিব পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব তাৰ মাজত বহুখিনি ৰঙা ফিটাৰ মেজ থকা আমি সকলোৱে অভিজ্ঞতা লাভ কৰিছোঁ যিয়ে ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰিছে গতিকে সেই প্ৰক্ৰিয়া তাৰ পৰিৱৰ্তে এতিয়া ব্যক্তিগত খণ্ডত সেই ৰঙা ফিটাৰ মেৰ পেজসমূহ আঁতৰিব নে নাই নে তেনেকুৱা ধৰণৰ সমস্যা আৰু পুনৰ উদ্ভৱ হ'ব পাৰে পূৰ্বতে আপুনি যিমান পৰিমাণৰ খৰচ কৰি এখন ড্ৰাইভিং লাইচেঞ্চ লাভ কৰিছিল তেতিয়া সেই পৰিমাণত নে তাতকৈ বেছি ভৰিহে আপুনি এখন ড্ৰাইভিং লাইচেঞ্চ লাভ কৰিব লাগিব কাৰণ এটা ট্ৰেইনিং ইনষ্টিটিউচনত গ'লে ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচনত গ'লে তাত হয়তো আপুনি কিছু পৰিমাণৰ ধন জমা দিব লাগিব তেতিয়াহে আপোনাক গাড়ী শিকাব তাৰপিছত আপুনি লাভ কৰিব আপোনাৰ লাইচেন্সখন গতিকে কেনেকুৱা হয় প্ৰক্ৰিয়াটো এই মুহূৰ্তত কৈ দিয়াটো সঠিক নহ'ব যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে ব্যক্তিগত খণ্ডকো ড্ৰাইভিং লাইচেঞ্চ দিয়াৰ অনুমতি প্ৰদান কৰা হ'ব পাৰে য'ত দুহেজাৰ চৌব্বিছ চনত লাইচেন্সৰ পদ্ধতি সলনি হোৱাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰি ব্যক্তিগত প্ৰাইভেট ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউচন চেণ্টাৰ গঢ়ি তোলাৰ পোষকতা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আৰু যাৰ ভিত্তিত হয়তো এতিয়াৰে পৰা আগন্তুক সময়ছোৱাত দুহেজাৰ চৌব্বিছ চনৰ পৰা লাহে লাহে সময় বাগুৰ লগে লগে এই প্ৰক্ৰিয়াও আগবাঢ়ি যাব এই পৰিকল্পনাক বাস্তৱ ৰূপ দিয়া হ'ব কাৰণ বিভিন্ন ক্ষেত্ৰত ইতিমধ্যে ব্যক্তিগতকৰণ কৰা হৈছে পাছপোৰ্ট আপুনি এপ্লাই কৰাৰ ক্ষেত্ৰতো ব্যক্তিগতকৰণ দেখিবলৈ পোৱা হৈছে টাটাই আজিকালি পাছপোৰ্ট প্ৰদান কৰে গতিকে তেনেকুৱা ধৰণৰ লাই ড্ৰাইভিং লাইচেঞ্চখন প্ৰদান কৰাৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ এটা পদ্ধতিৰ কথা উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে পৰিবহণ খণ্ডক লৈ আন কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ কথা উল্লেখ কৰিছে পৰিবহণ খণ্ডত যিহেতু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ব্ৰহ্মপুত্ৰত জাহাজ ৰখা ঠাই ভাল কৰিব লাগে বুলি উল্লেখ কৰিছে কাৰণ সৌন্দৰ্য হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জাহাজসমূহৰ বাবে পুৰণিকলীয়া জাহাজসমূহৰ বাবে সৌন্দৰ্য হ্ৰাস পোৱাৰ কথাও উল্লেখ কৰা হৈছে গতিকে এই ক্ষেত্ৰত বিশেষ চিন্তা চৰ্চা গ্ৰহণ কৰা হৈছে অতি শীঘ্ৰেই ব্ৰহ্মপুত্ৰৰ পাৰে নতুন ৰূপ লাভ কৰিব গুৱাহাটী মহানগৰীত এই কথাও কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে আৰু বিশেষকৈ লাইচেন্সৰ ওপৰত গুৰুত্ব আৰোপ কৰি কৈছে যে দুহেজাৰ চৌব্বিছত দ্বিতীয়ক লগ কৰি লাইচেন্স লোৱা পদ্ধতি সলনি কৰি প্ৰাইভেট ইনষ্টিটিউচনত ট্ৰেইনিং লৈ লাইচেন্স ল'ব পৰা ব্যৱস্থা কৰিব লাগে বুলি দোহাৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে চি চি কেমেৰাকে ধৰি গুৱাহাটী মহানগৰীৰ উন্নয়নৰ বাবে কেতবোৰ পদক্ষেপৰ কথা উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই গুৱাহাটীত দুহেজাৰ চি চি কেমেৰা সংস্থাপন কৰা হ'ব শৰাইঘাটৰ দুইখন দলঙত চি চি টিভি নাই গতিকে তাত চি চি টিভিৰ ব্যৱস্থা কৰা হ'ব মুঠৰ ওপৰত পৰিবহণ খণ্ডটোত কেনেকুৱা ধৰণৰ পৰিৱৰ্তন সাধন কৰিব পাৰি দুহেজাৰ চৌব্বিছ বৰ্ষ দুহেজাৰ চৌব্বিছ বৰ্ষতো উন্নয়নৰ বৰ্ষ হিচাপে চৰকাৰে উন্নয়নত অগ্ৰাধিকাৰ দিব উন্নয়নত গুৰুত্ব প্ৰদান কৰিব এই কথা উল্লেখ কৰিছে আৰু তেনেস্থলত ড্ৰাইভিং লাইচেন্স সন্দৰ্ভত এনে গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে যে ব্যক্তিগত খণ্ডত ড্ৰাইভিং লাইচেন্স লাভ কৰাৰ পদ্ধতিৰ ব্যৱস্থা কৰা হ'ব য'ত পদ্ধতি সলনি কৰি প্ৰাইভেট ইনষ্টিটিউচনত ট্ৰেইনিং লৈ লাইচেন্স ল'ব পৰা ব্যৱস্থা থাকিব দুহেজাৰ চৌব্বিছ বৰ্ষত গতিকে আপুনি কিভাৱে এই প্ৰক্ৰিয়াটোক লৈ পূৰ্বতকৈ বেছি ধন ভৰিবলগীয়া হ'ব পাৰে নেকি আপোনাৰ মনলৈ অহা কথাখিনি কমেণ্ট ছেকশ্যনত গৈ আপুনি জনাব পাৰে ধন্যবাদ জনাইছোঁ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে নমস্কাৰ